আজি রতন শইকীয়ার জীবন আর কর্মক স্মরণের উদ্দেশ্যে এক সদীর্ঘ অনুষ্ঠান অনুষ্ঠিত হয়। প্রয়াত রতন শইকীয়ার পশ্চিম যমুনার উৎসিত বাসগৃহত অনুষ্ঠিত সদীর্ঘ অনুষ্ঠানত রাতু কুমার দাস, হিমাংশু নেওগ আর সত্যজিৎ নাথর দ্বারা সম্পাদিত রত্নদ্বীপ নামৰ স্মরণিকাখনি পত্নী রূপী গগৈর প্রয়াত শইকীয়ার কেবাগৰাকীও সতীর্থ গ্রন্থখনি উন্মোচন করে। সদীর্ঘ অনুষ্ঠানটিত ডক্টর পঞ্চানন বরঠাকুর, দিলীপ কুমার শইকীয়া, রমন শর্মা, দেবেন চন্দ্র বড়া, সাদিকুর রহমান, অর্ণব রঞ্জন সাংমাই, ডক্টর জহিরউদ্দিন খান, জেলিলুর রহমান, সগীর ইমদাদ ইয়াসিন, সমীর হুসেন, মুন্না আগরওয়ালা, রাজেশ সিং, শরীফুল আহমেদর বহু ব্যক্তির অনুষ্ঠান প্রতিষ্ঠানের বিষয়ববিয়া উপস্থিত থাকে। পত্নী রূপী শইকীয়ায় বন্তি প্রজ্বলন করা অনুষ্ঠানটির আত ধরে ইন্দ্রজিৎ দাসে। অতি দুঃখজনক কথা এইটো। এৰাতি ঘৰলৈ ঘূৰি অহাৰ সময়ত এজন পিছফালৰ পৰা 22-23 বছৰীয়া যুৱকে খুন্দা মাৰি এই অৱস্থা কৰিলে। মোক ক'বলৈ ভাষা নাই, মানে এতিয়ালৈকে প্ৰচেছ কৰি আছোঁ। মোৰ দেউতা যিহেতু 10খনতকৈও বেছি অনুষ্ঠানৰ লগত জড়িত, এতিয়া লাষ্ট মোমেণ্টলৈকে তেওঁ সভাপতি হৈয়ে আছিল। আৰু মোৰ দেউতা অকাল বিয়োগত অকল আমাৰ ফেমিলিৰে নহয় গোটেই ছ'চাইটিখনৰে বহুত ডাঙৰ লছ হৈছে। আৰু ইয়াৰ কাৰণে অথৰিটিজে যি কৰিব লাগে বুলি মই আহ্বান জনাম। আজি তাক অসুখিত নয়নেৰে কৰিছোঁ। ভাইটি ৰতন শইকীয়া এজন ধী স্ত্ৰী অমায়িক, সকলোকে আনন্দ দি ফুৰা এজন ব্যক্তি আছিল। তেওঁ আমাৰ পিতৃস্বৰূপ আছিল। যোৱা 14 তাৰিখে যুৱদলৰ এখন সভাত অংশগ্ৰহণ কৰি ঘূৰি আহোঁতে নিজৰ ঘৰৰ পদূলিৰ পৰা 500 মিটাৰমান দূৰৈত এজন উদণ্ড যুৱকে তীব্ৰবেগী স্কুটিৰ আঘাতত থিতাতে নিহত কৰে, থিততে মৃত্যু দিয়ে। ভাইটি অকল আমাৰ পৰিয়ালটোৰে বাবেই নহয়, গোটেই সমাজখনৰে পিতৃস্বৰূপ আছিল বুলি ক'ব পাৰোঁ। কিয়নো সমাজৰ উন্নতি হকে, নৱপ্ৰজন্মৰ উন্নতি হকে বহুত চেষ্টা কৰিছিল, নিজৰ সমাজখন সকলো দিশতে আগবঢ়াই নিবৰ কাৰণে যিমান পাৰে চেষ্টা কৰিছিল। সেয়েহে আজি এই দিনটোত শিৱসাগৰ ৰাইজ প্ৰশাসন, উৰ্ধতম কৰ্তৃপক্ষ সকলো প্ৰায় ভাইটিৰ ন্যায় আশা কৰিছোঁ, যাতে দোষীয়ে উচিত শাস্তি পায়। দোষী এজন 23-বছৰীয়া ল'ৰা, শুনামতে তেওঁ ড্ৰাগছ সেৱন কৰে, মদ্যপান কৰে। হয়তো সেইটো সময়ত মদ্যপান কৰিয়েই মোৰ ভাইটি এই ভাইটিৰ মৃত্যু হ'ল। মানে ভাইটিৰ মৃত্যু হোৱা নাই, এখন পৰিয়াল থানবান কৰি থৈ গুচি গ'ল। এজনী ছোৱালী, এটা ল'ৰা অৰ্ধাংগিনীৰ সৈতে সুখৰ সংসাৰ এখন থানবান কৰি থৈ গ'ল। আমি সেয়েহে ৰতনে চিঞৰি চিঞৰি কৈ আছে, মোক ন্যায় লাগে, মোক ন্যায় লাগে। সেই ৰাইজৰ পৰা আমি ন্যায় আশা কৰিছোঁ। গতিকে আমি যিকোনো সামাজিক কামত অনবৰতা সততে একেলগতে কৰি মেলি সমাজ জীৱনৰ, শিৱসাগৰ সমাজ জীৱনৰ কাৰণে ইমান ডাঙৰ মানে সামাজিক ব্যক্তি এজনৰ ইমান অনবৰতে সমাজৰ কাৰণে লাগি থকা ব্যক্তি এজনে এনেকুৱা আকস্মিক ভাৱে এনেকুৱা ধৰণৰ কাম কৰিছে, আচলতে মানে আমি কিবা ভাবিব নোৱাৰা কথা। আমি গোটেই আমাৰ শিৱসাগৰ কোনো মানুহেই তাৰমানে বিশ্বাসেই কৰিব নোৱাৰা নিচিনা কথা। গতিকে সেইকাৰণে মই আমাৰ এই বন্ধু শইকীয়াৰ এই অকাল বিয়োগত আৰু আজি মানে তেখেতৰ সদীৰ্ঘ অনুষ্ঠানৰ লগত মই আন্তৰিক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু আশা কৰিম তেখেতৰ স্মৃতিয়ে যাতে আমাৰ শিৱসাগৰৰ সকলো সামাজিক অনুষ্ঠানক, বাকী সকলো মানুহক যাতে শিৱসাগৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট।
টিএনএল নিউজ।